অহাকালিলৈ ঈদ উদযাপন হ'ব গতিকে আমি সেই সময়ছোৱাত যাতে কোনো ধৰণৰ অশান্তি নহয় সেইকাৰণে আমি সকলো জিলাখনৰ সকলো অঞ্চলত বিশেষকৈ শিলচৰ মহানগৰত আমি এটা ৰোড মাৰ্ক কৰিছোঁ আপোনালোকে দেখিছে আমি এটা বিশাল আৰক্ষী বাহিনীলৈ গোটেই অঞ্চলৰ অলিয়াই গলিয়ে আমি ঘূৰিছোঁ আৰু ৰাইজক আমি আশ্বস্ত কৰিছোঁ যে কোনো ধৰণৰ গোটাঘাতকাৰী লোক আহি যাতে অটৰ্কীতে সোমাই আহি যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে আমি সতৰ্ক হৈ আছোঁ আৰু আইন শৃংখলা যাতে কোনো ধৰণৰ বিভিন্ন নহয় তাৰ কাৰণে আমি সষ্টম হৈ আছোঁ আৰু জিলাখনৰ যি আন্তঃৰাষ্ট্ৰীয় আমাৰ সীমা আছে আৰু তিনিটাকৈ আন্তঃৰাজ্যিক সীমা আছে গতিকে সকলোবিলাক অঞ্চলত যিবিলাক এণ্ট্ৰি আৰু একজিট পইণ্ট আছে আমাৰ অহা যোৱা যি ৰাস্তা আছে সেইবিলাক ঠাইত আমি বিশেষভাৱে আৰক্ষী বাহিনী আৰু আমি চি আৰ পি এফৰ স সহযোগ আৰু বি এছ এফৰ সহযোগত সেইবিলাকত অঞ্চলত আমি টহলদাৰীৰ ব্যৱস্থা কৰিছোঁ আৰু সেই সময়ছোৱাত যাতে কোনো ধৰণৰ এনেকুৱা ধৰণৰ অপশক্তিয়ে সোমাই আহি যাতে ৰা শান্তিপ্ৰিয় কাছাৰবাসী ৰাইজৰ মাজত যাতে অশান্তি বিয়পাব বিয়া পাব নোৱাৰে তাৰ কাৰণে আমি এই প্ৰচেষ্টা হাতত লৈছোঁ আৰু মুঠৰ ওপৰত আমি সকলো ৰূপত আমি সষ্টম হৈ আছোঁ যাতে কোনো ধৰণৰ এই শান্তিপ্ৰিয় ৰাইজৰ মাজত আহি পেলাই কোনো যাতে কোনো অপশক্তিয়ে যাতে শান্তি বিঘিন্ন কৰিব নোৱাৰে তাৰ কাৰণে আমি সচেষ্ট হৈ আছোঁ জিলাখনৰ আইন শৃংখলাজনিত যাতে কোনো পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ কাৰণে আমি সষ্টম হৈ আছোঁ